মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত পঞ্চম শ্ৰেণীৰ গণিতৰ প্ৰশ্নৰ আগতখন আমি আলোচনা কৰিম কি কি প্ৰশ্ন আহিছিলে যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'ব তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা এক নম্বৰত দিছিলে যে উত্তৰ লিখা পোৱা নম্বৰত দিছিলে পঁচানব্বৈ হাজাৰ চৌসত্তৰ এই সংখ্যাটোত পাঁচৰ স্থানীয় মান কি মানুহে দিছিলে নম্বৰতটো দিছিলে তিনি অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটোৰ ঠিক পিছৰ সং সংখ্যাটো লিখা তিনি অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যা কোনটো আছিলে নশ নিৰান্নব্বৈ তাৰ ঠিক পিছৰ যিটো সংখ্যা নশ নিৰানব্বৈৰ পিছত আমি কি পাওঁ এক হাজাৰ পঢ়ে এক হাজাৰৰ সংখ্যাটো তোমালোকক লিখিবলৈ কৈছিলে গ নম্বৰত দিছিলে কনযুখিবৰ কাৰণে ব্যৱহাৰ কৰা যন্ত্ৰবিধৰ নাম কি ঘ নম্বৰত দিছিলে পৰিসীমা কাব্যলে নম্বৰত দিছিলে যে এক সম কোণত কিমান ডিগ্ৰী গতিকে এইবিলাক প্ৰশ্নৰ যদিহে তোমালোকক উত্তৰকেইটা কৰি দিব লাগে তোমালোকে কমেণ্ট কৰিবা মই তোমালোকক উত্তৰকেইটা কৰি দিম দুই নম্বৰৰ নম্বৰটোত দিছিলে যে ডাঙৰৰ পৰা সৰুলৈ হৈ যোৱা ইয়াতে চোৱা চাৰিটা সংখ্যা দিয়া আছে এই সৰুটা চাৰিটা সংখ্যাৰ যিটো ডাঙৰ ডাঙৰৰ পৰা সৰুলৈ একেবাৰে ক্ৰম অনুসাৰে তোমালোকক লিখিবলৈ গৈছে প্ৰ নম্বৰত দিছিলে তলৰ সংখ্যা দুটা আখৰেৰে লিখা তলত আমাক দুটা সংখ্যা দি আছিল চোৱা প্ৰথমটো দিছিলে ইমান এক দহক শতক হাজাৰ দহ হাজাৰ গতিকে সাত দহ সত্তৰ সাত দহ মান পয়সত্তৰ হাজাৰ বিৰান্নব্বৈ সংখ্যাটো তোমালোকক আহৰে লিখিবলৈ দিছিল আৰু দুই নম্বৰত দিছিল পোন্ধৰ হাজাৰ ছশ বত্ৰিশ দু নম্বৰত দিছিলে সাতসত্তৰ হাজাৰ এশ বিৰান্নব্বৈ আৰু তেসত্তৰ হাজাৰ আঠশ দুয়ৰ মাজত পাৰ্থক্য কিমান পাৰ্থক্যটো কেনেদৰে উলিয়াবা বিয়োগ কৰিলে তোমালোকে পাৰ্থক্যটো বিয়োগ কৰি তোমালোকে যিটো সংখ্যা পাবা সেই সংখ্যাটো হ'ব এই দুটা সংখ্যাৰ মাজত থকা পাৰ্থক্য দিছিলে এটা যিকোনো গুণ আৰু এটা সময়ৰ ছবি আঁকা নম্বৰত যে পূৰণ ফল নিৰ্ণয় কৰা তোমালোকক এইটো পূৰণ কৰিবলৈ দিছে ছয় হাজাৰ পাঁচশ তিৰানব্বৈৰে চৌসত্তৰক তোমালোক পূৰণ কৰিবলৈ কৈছে পঞ্চ নম্বৰত দিছিলে বিয়োগ কৰা বিয়োগ কৰিবলৈ দিছিলে ছাব্বিছ হাজাৰ সাতশ পঞ্চল্লিশৰ পৰা ওঠৰ হাজাৰ ছশ তেৱন্ন সংখ্যাটো বিয়োগ কৰিবলৈ কৈছে তিনি নম্বৰকটো দিছিলে ছয় শূন্য সাত দুই আৰু তিনিৰে লিখিব পৰা পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো লিখিবলৈ গৈছিলে গতিকে ছয় শূন্য সাত দুই আৰু তিনিৰে লিখিব পৰা পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যা কোনটো হ'ব এই সংখ্যাকেইটাৰ আটাইতকৈ ডাঙৰ কোনটো চোৱা সাত গতিকে সাতটো তোমালোকে ইয়াতে লিখি লোৱা তাৰপিছত ডাঙৰ কোনটো ছয় ছয় লিখা তাৰপিছত ডাঙৰ কোনটো তিনি তাৰপিছত দুই তাৰপিছত হ'ব শূন্য গতিকে আটাইতকৈ ডাঙৰ সংখ্যা কোনটো হ'ব সাত ছয় তিনি দুই শূন্য ছয়সত্তৰ হাজাৰ তিনিশ বিশটো হ'ব আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো লিখিবলৈ দিছিলে আটাইতকৈ সৰু হ'লে কি কৰিব লাগিব এই পাঁচটা সংখ্যাৰ আটাইতকৈ সৰু কোনটো শূন্যটো তাত শুনি শূন্যটো বাদ দি এই চাৰিটাৰ ভিতৰত আটাইতকৈ সৰু কোনটো দুইটো সৰু দুই লিখা এইবাৰ শূন্য আৰু দুইটো বাদ দি কি কি থাকিল ছয় সাত আৰু তিনি ছয় সাত আৰু তিনিৰ আটাইতকৈ সৰু কোনটো তিনিটো এইবাৰ থাকিল ছয় আৰু সাত ছয় আৰু সাতৰ আটাইতকৈ সৰু কোনটো ছয়টো আৰু শেষত কোনটো হল সাত গতিকে এনেদৰে উলিয়াই ডাঙৰ সংখ্যা উলিয়াবলৈ দিলে কেনেদৰে উলিয়াই আটাইতকৈ ডাঙৰ কোনটো সাতটো তাৰপিছত কি হব ছয় তাৰপিছত হব তিনি তাৰপিছত হ'ব দুই মানে ডাঙৰৰ পৰা সৰুলৈ যদি ডাঙৰ সংখ্যাটো উলিয়াবলৈ দিয়ে আৰু সৰুৰ সংখ্যাটো উলিয়াবলৈ দিলে সৰুৰ পৰা ডাঙৰলৈ অ নম্বৰত দিছিলে তোমাৰ গণিতৰ পাঠ্যপুথি খনৰ কাষ আৰু চুকৰ সংখ্যা গণনা কৰিবলৈ কৈছে তাৰপিছত গ নম্বৰত এটা চিত্ৰ দিছিলে চিত্ৰটোৰ পৰিসীমা তোমালোকক উলিয়াবলৈ কৈছিলে ভ নম্বৰত দিছিলে পাঁচটা অ' আৰ এছৰ দাম এশ পয়ত্ৰিশ টকা হ'লে এটা অ' আৰ এছৰ দাম কিমান হ'ব পাঁচটা অ' আৰ এছৰ দাম যদি এশ পয়ত্ৰিশ টকা হয় এটা অ' আৰ এছৰ দ্বাৰা কিমান হ'ব কি কৰিব লাগিব তোমালোকে এশ পয়ত্ৰিশক তোমালোকে বাছেৰে হৰণ কৰি দিব লাগিব হৰণ কৰি যিটো সংখ্যা পোৱা সেইটোৱে হ'ব এটা অ' আৰ এছৰ দাম উভ নম্বৰ আঠাইশ হাজাৰ সাতশ এঘাৰৰ লগত কি যোগ কৰিলে যোগ ফল পয় পয়সত্তৰ হাজাৰ ছশ এক হ'ব আঠাইশ হাজাৰ সাতশ এঘাৰৰ লগত কি সংখ্যা যোগ কৰিলে যোগ ফলটো পয়সত্তৰ হাজাৰ ছশ এক হ'ব সুধিছে গতিকে কি কৰিব লাগিব আমি পয়সত্তৰ হাজাৰ ছশ একৰ পৰা আঠাইছ হাজাৰ সাতশ এঘাৰটো বিয়োগ কৰি দিব লাগিব বিয়োগ কৰিলে যিটো সংখ্যা পাওঁ সেই সংখ্যাটো আমি আঠাইছ হাজাৰ সাতশ এঘাৰলৈ যদি যদি যোগ কৰি দিওঁ এই সংখ্যাটো আমি পাম চাৰি নম্বৰ দিছিলে শালি ঠাইবোৰ কৰিবলৈ দিছিলে ছশ যোগ শূন্য যোগ তিনিশ যোগ এক ছশৰ শূন্য যোগ কৰিলে কিমান হ'ব ছয়শ যোগ তিনিশ ছশ লগত তিনিশ যোগ কৰিলে কিমান হ'ব নশ যোগ এক কিমান হ'ব নশ এক তাৰপিছত দিছিলে শূন্য পূৰণ পোন্ধৰ হাজাৰ চাৰিশ ষোল্ল শূন্যৰ লগত পোন্ধৰ হাজাৰ চাৰিশ ষোল্ল পূৰণ কৰিলে কিমান হ'ব সুধিছে গতিকে মনত কৰিব শূন্যৰ লগত যিমান ডাঙৰ সংখ্যাই নহওক কিয় আহ যিকোনো সংখ্যা পূৰণ কৰিলে সেই সংখ্যাটোৰ পূৰণ ফল সদায় শূন্যই হ'ব ও নম্বৰ দিছিলে দীঘ আৰু প্ৰস্ত সমান সমান ডেছত জোখা হয় গ নম্বৰত দিছিলে এক কুইণ্টেলত ডেৰশ কিলোগ্ৰাম কিমান কিলোগ্ৰাম এক কুইণ্টেলত ঊন নম্বৰত দিছিলে এক ঘণ্টাত কিমান যদি এক ঘণ্টা হয় গতিকে আমি ষাঠিৰে বৰং কৰিলে কিমান হব ছয়ন চাৰে ত্ৰিশ আৰু কেইটা গুণ গুণ হৈছে দুটা তিনি হাজাৰ ছশ ছেকেণ্ড হব পাঁচ নম্বৰত চোৱা এখন আইতাকৃতি মজিয়াৰ পৰিসীমা দহ মিটাৰ মজিয়াখনৰ প্ৰস্থ দুই মিটাৰ হলে দৈৰ্ঘ কিমান হব উলিয়াবলৈ কৈছিলে এইখিনি মই তোমালোকক ধুনীয়াকৈ কৰি দিম তোমালোকক যদিহে অসুবিধা পোৱা তোমালোকে কমেণ্ট কৰিলে মই তোমালোকক প্ৰশ্নখনৰ উত্তৰ কৰি দিম সাত নম্বৰত দিয়া চলাইৰ কাঠিৰে এটা সমকোণ এটা সূক্ষ্মকোণ আৰু এটা ষ্টুলকোণ আশা লগাই সাজি আনিবা গতিকে এইখনেই আছিলে যদিহে তোমালোকক কুৱেশ্যন পেপাৰখন লাগে তোমালোকে হোৱাটছআপ নম্বৰ দি আছে ডেছক্ৰিপশ্যনত মেছেজ কৰি খুজিলে মই তোমালোকক কুৱেশ্যন পেপাৰখন দি দিম